Welcome to Diksha's vlog. Aji hol Guhai Bihu. Aji hol bhabisu se ulai jao. Kot kot jao jane bore sai dekhi bichar tu hekhoreke. Aji prothome ahisu ami dango aidar ghot mane mo deutar borma ghot ghot aidar sabodar aidar par ashibad loboloi. আপোনালোকে চাগে থাম্বনেইল দেখি গমে পাইছে আজি আমি ক'লৈ আহিছোঁ হয় আজি আমি আহিছোঁ গোল্ডেন পাগোডা যোনটো নাৰায়ণপুৰ বৰপথাৰৰ খামটি গাঁৱত অৱস্থিত গোল্ডেন পাগোডাটো ইমান ধুনীয়া আৰু ইয়াৰ পৰিৱেশটো বহুত ধুনীয়া আৰু মনোমোহা আমি ইয়াত কিছু সময় কটালোঁ আৰু ফটো উঠিলোঁ এই গোল্ডেন পাগোডাটো খামটি গাঁৱৰে এজন ডক্টৰ মাংসিং ৰংকিং আৰু তেওঁৰ পৰিয়ালবৰ্গই মিলি দান দিছিল